বিয়লি খবৰৰ সৈতে ষ্টুডিঅত মই পাপৰি গুৱাহাটীত উপস্থিত হৈছে নিৰ্বাচন আয়োগৰ দল মুখ্য নিৰ্বাচন আয়ুক্ত ৰাজীৱ কুমাৰৰ নেতৃত্বত আহিছে দলটো ইয়াৰ ইণ্ডিয়াৰ বিমান যোগে কলকাতাৰ পৰা গুৱাহাটীলৈ আহিছে নিৰ্বাচন আয়োগৰ দলটো বিমানবন্দৰৰ পৰা অহাৰ পাছত ট্ৰেডিশ্যন বুথ খন্তেক জিৰাই পুনে পুনে জনতা ভৱনত উপস্থিত হৈছে নিৰ্বাচন আয়োগৰ তিনিজনীয়া দলটো জনতা ভৱনৰ প্ৰশাসনৰ শীৰ্ষ বিষয়াৰ সৈতে বৈঠকত মিলিত হৈছে দলটো ৰাজ্যৰ মুখ্য সচিব আৰু ডিজিপিৰেও বৈঠকত বহিব নিৰ্বাচন আয়োগৰ দলটো বুধবাৰে গুৱাহাটীৰ প্ৰতিখন জিলাৰ আয়ুক্তৰ সৈতে আলোচনা কৰিব নিৰ্বাচন আয়োগ জিলা আয়ুক্তরে পর্যালোচনার পাছত রাজনৈতিক দলের প্রতিনিধির সৈতেও আলোচনা মিলিত হব নির্বাচন আয়োগের দল নির্বাচন আয়োগের দলটো নির্বাচনের বাবে রাজ্য প্রস্তুতি কিমান দূর আগবাড়িছে তার বুঝ লওয়ার লগতে নির্বাচন নিয়ারিক অনুষ্ঠিত করার বাবে সকলকে নির্দেশনা দিব নির্বাচন আয়োগে। ইতিমধ্যে উপস্থিত হয়েছে বর্ষার বিমানবন্দরত উপস্থিত হওয়ার পিছতে এয়ার ইন্ডিয়ার যোগে যেহেতু আহার পিছতে রেডিশন বুথ খন্তেক সময় জিরাইছে জিরাই পুনা পুনে জনতা ভবনলে আহিছে জনতা ভবনত শীর্ষ বিষয়ার সহ প্রশাসনের বৈঠকত মিলিত হব আর রাজ্য মুখ্য সচিব ডিজিপিৰ সৈতেও বৈঠকত মিলিত হৈছে বুধবাৰে গুৱাহাটীত প্ৰতিখন জিলাৰ আয়ুক্তৰ সৈতে আলোচনা কৰিব নিৰ্বাচন আয়োগৰ দল। আমাৰ অসমৰ চৰকাৰে এইটো অনুৰোধ কৰিব যাতে বিহুৰ আগতে যাতে নিৰ্বাচন শেষ কৰে যাতে বিহুর আগতে যাতে নির্বাচন শেষ করে। বঙাইগাঁৱৰ পৰা আজমলক সাবধান কৰি দিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মোক জৰা ফুকা কৰা পানী আগবঢ়ালে গ্ৰেপ্তাৰ হ'ব বদৰুদ্দিন। জৰা ফুকা বিৰোধী আইনক বাস্তৱত ৰূপ দিয়াৰ পাছত আজমলক পোনে পোনে হুংকাৰ দিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। জৰা পানী দিলে এৰেষ্ট হ'ব, সিম্পল কথা। এটা আমি যে আইন পাস কৰিছো আইনত প্ৰভিজন আছে, জৰা পানী দিলে এৰেষ্ট হ'ব, সিম্পল কথা। এটা আমি যে আইন পাস কৰিছো আইনত প্ৰভিজন আছে, জৰা পানী দিলে এৰেষ্ট হ'ব, সিম্পল কথা। এটা আমি যে আইন পাস কৰিছো আইনত প্ৰভিজন আছে। ডিব্ৰুগড়ত অগপৰ কৰ্মীৰ সমৰ্থনত বিপুল ভোটত জয়ী হ'ব সৰ্বানন্দ সোণোৱাল। সৰ্বানন্দ সোণোৱালৰ হৈ নিৰ্বাচনী প্ৰচাৰো চলাব অগপ কৰ্মীয়ে। অসম গণ পৰিষদৰ ডিব্ৰুগড় জিলাৰ নতুন সমিতি গঠন কৰিয়ে এই সংকল্প অসম গণ পৰিষদৰ ডিব্ৰুগড়ৰ নেতাকৰ্মী। নতুন কমিটিত সভাপতিৰ দায়িত্ব পাইছে আদিত্য গোস্বামী, সম্পাদক নিৰ্বাচিত হৈছে গণেশ গগৈ আৰু সঞ্জীৱ বৰুৱা। ডিব্ৰুগড়ৰ চৌকিডিঙিস্থিত অগপৰ কাৰ্যালয়ত অনুষ্ঠিত আজিৰ এই সভাত উপস্থিত থাকে চামৰ বিধায়ক পুনাকণ বৰুৱা। সভাত লোকসভাৰ নিৰ্বাচনলৈ সাজু হোৱাৰ অংগীকাৰ ল'লে অসম গণ পৰিষদৰ নেতাকৰ্মী। ডিব্ৰুগড় লোকসভাৰ বাবে আমাৰ প্ৰাক্তন আমাৰ অসম গণ পৰিষদৰ আমাৰ সাংসদ আমাৰ সাধাৰণ সম্পাদক সৰ্বানন্দ সোণোৱালক এইবাৰ পুনৰ বিজেপি দলে তেওঁলোকৰ প্ৰাৰ্থী হিচাপে দিছে আৰু আমাৰ অসম গণ পৰিষদ আৰু বিজেপি দলৰ আমি যুটীয়াভাৱে আমি তেখেতক এইবাৰ বহু ভোটত আমি বিজয়ী কৰাবৰ কাৰণে আজি সভাই আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আৰু আমাৰ কৰ্মীসকল আহি থকা দিনবিলাকত আমাৰ এই যিজন আমাৰ যুটীয়া প্ৰাৰ্থী আমাৰ সৰ্বানন্দ সোণোৱাল দেৱক আমি বিভিন্ন ধৰণে সহায় কৰিবৰ কাৰণে আজি আমি কৌশল ৰচনা কৰিছোঁ আৰু আহি থকা দিনবিলাকত আমাৰ আজি ইয়াত উপস্থিত থকা সমষ্টিসমূহৰ সভাপতি সম্পাদকসকলক আমাৰ এই কথাখিনি জনোৱা হৈছে। তেখেতসকলে নিজ নিজ সমষ্টিত আমাৰ প্ৰচাৰ আৰম্ভ কৰিব আৰু আগন্তুক আহি থকা দিনবিলাকত আমি সৰ্বানন্দ সোণোৱালৰ লগত সকলোৱে একেলগে আমি আগবাঢ়ি গৈ তেখেতক বিজয়ী কৰাৰ কাৰণে আচলতে আমাৰ প্ৰথম কাম। আমাৰ মিত্ৰজোঁট পাৰ্টী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া, গতিকে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক জয়যুক্ত কৰাবৰ কাৰণে আমাৰ সকলো স্তৰৰ সদস্যই খুব আন্তৰিকতাৰে নিৰ্বাচনত অৱতীৰ্ণ হ'ব, যুঁজত অৱতীৰ্ণ হ'ব আৰু সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক অভিলেখসংখ্যক ভোটত জয়যুক্ত কৰাবৰ কাৰণে আজিৰ সভাই পণ গ্ৰহণ কৰিছে। ডিফুলে আজি কেন্দ্ৰীয় মন্ত্ৰী প্ৰতিমা ভৌমিক বিজেপি দলৰ কাৰ্যকৰ্তাসকলৰ সৈতে আলাপ আলোচনাত মিলিত হ'ব কেন্দ্ৰীয় মন্ত্ৰীগৰাকী। সমাগত লোকসভা নিৰ্বাচনত তৃতীয়বাৰৰ বাবে নৰেন্দ্ৰ মোদীক প্ৰধানমন্ত্ৰীৰ আসনত অধিষ্ঠিত কৰাৰ স্বাৰ্থত ডিফু ভ্ৰমণ কৰিছে মন্ত্ৰীগৰাকীয়ে। ডিফু লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী অমৰ সিং টিছক বিপুল ভোটত জয়যুক্ত কৰাৰ লক্ষ্যৰে ভাৰতীয় জনতা পাৰ্টী জিলা কাৰ্যালয়ত দলীয় নেতাকৰ্মীৰে আলোচনাত মিলিত হ'ব মন্ত্ৰী ভৌমিক। कुछ दायित्व दिया है मुझे सिलचर लोकसभा, करीमगंज लोकसभा और हमारे डिपू लोकसभा में प्रवास करने के लिए दिया है। तो हम लोगों ने करीमगंज में जनसभा किया, पब्लिक रैली किया है कल, और करीमगंज में कार्यकर्ता सम्मेलन किया है और आज यहाँ पे डिपू में हमारी जो
इलेक्शन का लोकसभा चुनाव का जो मैनेजमेंट का कमेटी था, हमारी डीमा हासू हो, कार्बी अलोंग ईस्ट वेस्ट का पूरा टीम को लेकर हम लोगों ने बैठा है। तो आगे चल के माननीय प्रधानमंत्री जी के नेतृत्व में 400 पार और हमारे आसाम का जो माननीय मुख्यमंत्री जी हेमंत बिश्व शर्मा जी के नेतृत्व में हमारे आसाम में 11वां सीट है जो हमारी पार्टी का है और टोटल 14 सीट है। पूरा 14 सीट को हमको जीतना है। उसके अलावा नॉर्थ ईस्ट का जो 25 हमारे लोकसभा है पूरा सीट हमको मोदी जी के झूली में देना है। এবার মোদী কা পরিবার এক দশক জুড়ি প্রধানমন্ত্রী নরেন্দ্র মোদীক ইটোর পিছত সিটো অভিধারে এনে ধরনে অপমান করে অহা বিরোধী শিবিরে এবার মোদীর পরিয়ালক লৈ আক্রমণ করেছে। 2014 চনের ইটোতকৈ সিটো অধিক অপমানজনক শব্দরে মোদীক পরাজিত করবলে অহরহ প্রয়াস করে আহিছে যদিও আজিলেকে এবারও সফল নহল কংগ্রেস নেতৃত্বাধীন বিরোধী শিবির। 2014 আছিল মদ কা সৌদাগর, সেইবার ইউপিএ সরকারক উফরাই দেশের শাসনভার দখল করে বিজেপি নেতৃত্বাধীন এনডিএ। 2019 চকিদার চোর হে শ্লোগানে মোদীক পরাভূত করার চেষ্টা করেছিল কংগ্রেস তথা বিরোধী শিবিরে, কিন্তু 2019তো লজ্জাজনকভাবে মুখ থেকে খালে বিরোধী শিবিরে। এবার বিরোধীয়ে মোদীর পরিয়ালক লৈ আক্রমণ আরম্ভ করেছে, যদিও বিরোধীর এই অস্ত্র বুমেরাং হওয়ার উপক্রম হয়েছে। কারণ গোটেই বিজেপি দলের নেতা মন্ত্রী সাংসদ বিধায়ক কর্মী সদস্য মোদীক আদরি লৈছে নিজের পরিয়ালর সদস্য হিসাবে। বিজেপির শ্লোগান হয়ে পড়েছে এটা সমগ্র দেশ মোদীর পরিবার। এতিয়া সোশ্যাল মিডিয়াত প্রত্যেকগৰাকী বিজেপির নেতা কর্মীর শীর্ষ নেতার পৰা একেবাৰে আৰম্ভ কৰি প্ৰত্যেকজন নেতা কর্মীর যেওঁলোকৰ বায়ো থাকে, যেওঁলোকৰ একাউণ্ট থাকে, সকলোতে এতিয়া মোদীৰ পৰিবাৰ লিখি থোৱা আছে। অর্থাৎ যেতিয়া আক্রমণ কৰিছে তেতিয়া দেখিবলৈ পোৱা গৈছে বুমেৰাং হৈ পৰিছে, কাৰণ এতিয়া মোদীৰ পৰিবাৰ হৈ পৰিছে সমগ্র দেশ। আর 2014 প্রথমতে টার্গেট করা হয়েছিল মদ কা সৌদাগর হিসাবে, তেতিয়াও দেখিবলৈ পোৱা গল বিরোধী ফেল মারিল, তারপর চকিদার চোর হে, আর সেই শ্লোগান যে শ্লোগান বিরোধীয়ে দিছে, যে শ্লোগানে কটাক্ষ করেছে, যে শ্লোগানে প্রধানমন্ত্রীগুলি আক্রমণ করেছে, প্রত্যেকটো কথাই এটা এটা শ্লোগানলে রূপান্তরিত হয়েছে। আর শ্লোগানে উত্তর দিছে অন্য একটা শ্লোগানে বিজেপিয়ে। এবার বিজেপির মোদীর পরিবার কোন প্রকৃততে হয়েছিল যে বিহারের প্রাক্তন মুখ্যমন্ত্রী তথা আর জে ডি দলের মুরব্বী লালু প্রসাদ যাদবে প্রধানমন্ত্রীগুলিক লক্ষ্য করে লৈছিল, আক্রমণ করেছিল, কারণ প্রধানমন্ত্রীগুলি যেটা পরিয়ালতন্ত্রের কথা কৈছিল, কংগ্রেসের কথা কৈছিল, তেতিয়া লালু প্রসাদ যাদবে তার উত্তর হিসাবে কৈছিল যে তার পরিয়ালে নাছিল। যে ধরনের একটা অপমানসূচক মন্তব্য করেছিল লালু প্রসাদ যাদবে প্রধানমন্ত্রীগুলিক লৈ করেছিল যে যার পরিয়াল নাই তেও কি বুঝি পাব। এটা প্রধানমন্ত্রীগুলির পরিয়াল নাই বলে যেটা এই কথাটা উলাল তারপরে এটা প্রত্যেকজন বিজেপি নেতা কর্মীর মুখত এটা সমগ্র দেশ মোদীর পরিবার। অমিত শাহর যেটু একাউন্ট আমি দেখাইছো এক্সর, তাত লিখা আছে মোদী কা পরিবার। এই শ্লোগানের এটা আরম্ভ করেছে আর এয়াই হয়েছে বিজেপির একটা নতুন এজেন্ডা। জি কিষণ, ঠিক তেনে জগত প্রকাশ নড্ডা মোদী কা পরিবার, প্রত্যেকে এনেধরণে মোদী কা পরিবার উল্লেখ করেছে, লিখি লৈছে, আর এটা তেওঁলোকর নতুন স্ট্রেটেজি, নতুন অঙ্ক হয়ে পড়েছে এটা মোদী কা পরিবার। মোদী কা পরিবার লৈ তেওঁলোকে রাইজর মাজত সুমায় পড়েছে। মোদী কা অর্থাৎ কবলে গলে যে বিরোধীয়ে যেনে ধরনের তেওঁলোকলৈ অস্ত্র দিয়ে তার উত্তর হিসাবে যেওঁলোকে প্রেরণ করে সেই উত্তরে তেওঁলোকর বাবে বিজয় ধ্বজা বহন করে, আর সেয়াই যেন হবলে উলাইছে এই বেলিও। কংগ্রেস বা আর জে ডি পরিয়ালকেন্দ্রিক দল বলে আক্রমণ করা মোদীর কোনো পরিয়াল নাই বলে লালুয়ে মন্তব্য করেছিল। প্রধানমন্ত্রী মোদীর পরিয়াল নাই বাবে আনর পরিয়ালক লৈ আক্রমণ করা বলে কত মন্তব্য করেছিল। বিহারত চলি আহিছে লালু পরিয়ালর দপদপনি, গতিকে পরিয়ালের কথা যেতিয়াই কোয়া হয়েছে তেতিয়াই প্রধানমন্ত্রীগুলির পরিয়াল নাই বলে অপমানসূচক মন্তব্য করেছিল, আর এতিয়া প্রধানমন্ত্রীগুলির পরিয়াল হয়েছে সমগ্র দেশ। ये नरेंद्र मोदी आजकल परिवारवाद पर हमला कर रहे हैं। अरे भाई तुम बताओ ना कि तुमको क्यों परिवार में कोई संतान नहीं तुमको हुआ बताओ। ज्यादा संतान
होने वाले लोगों को बोलता कि परिवारवाद है, परिवार के लिए लोग लड़ रहे हैं। तुम्हारे पास परिवार नहीं है, और तुम्हारी माताजी जब, और तुम हिंदू भी नहीं है, तुम्हारी माताजी का जब जब आसान हो गया तो हर हिंदू अपने मां के शोक में केस दाढ़ी बनवाता, दाढ़ी छिलवाता। क्यों नहीं छिलवाया बताओ, क्यों नहीं छिल। এয়া আছিল লালু প্রসাদ যাদবের মন্তব্য। তেও যেটা কইছিলে যে প্রধানমন্ত্রীগাকে যেনে ধরনের পরিয়ালক লক্ষ্য হিসাবে লয়, গতি পরিয়ালবাদক লক্ষ্য হিসাবে লয় বা এটা এজেন্ডা আরম্ভ করে, কিন্তু সেগী প্রধানমন্ত্রীর কোনো পরিয়ালে নে। অর্থাৎ যে ধরনের এটা অপমানসূচক মন্তব্য, এটা কটু মন্তব্য লালু প্রসাদ যাদবে করলে তার কিন্তু বিরূপ প্রতিক্রিয়াহে দেখবলে পাওয়া গল। এটা সমগ্র দেশবাসী মোদীর পরিবার এই কথা প্রধানমন্ত্রীগাকে নিজের ভাষ্য বা জনসভা সম্বোধন করে কৈছে যে এটা সমগ্র দেশে হয়ে পড়েছে মূর পরিবার, অর্থাৎ মোদী পরিবার। আর তারপরে বিজেপির নতুন এজেন্ডা বলিয়ে কক বা যিয়ে নকক, কিন্তু বিজেপির প্রত্যেকগী শীর্ষ নেতারপা আরম্ভ করে প্রত্যেকগী কর্মী নেতাকর্মীলকে এটা নিজের নিজের সোশ্যাল মিডিয়া একাউন্টত লিখিছে মোদী কা পরিবার। লালু প্রসাদের এই মন্তব্যের যোগ্য প্রত্যুত্তর দিয়ে স্বয়ং প্রধানমন্ত্রী সোমবার প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে মূর ভারত মূর পরিবার বলে মন্তব্য করে। দেশ কে কোটি কোটি লোক মুঝে আপনা মানতে হ্যাঁ, আপনে পরিবার কে সদস্য কি তরহ মুঝে প্যার করতে হ্যাঁ, আর ইসলিয়ে মে কহতা হুঁ 140 করোড় দেশবাসী यही मेरा परिवार है। ये नौजवान यही मेरा परिवार है। आज देश की करोड़ों बेटियां, माताएं, बहनें यही मोदी का परिवार है। आज देश का हर गरीब ये मेरे परिवार है। आज देश के कोटि कोटि बच्चे, बुजुर्ग ये मोदी का परिवार है। जिसका कोई नहीं है वो भी मोदी के हैं और मोदी उनका है। मेरा भारत मेरा परिवार, मेरा भारत मेरा परिवार, यही भावनाओं का विस्तार लेकर के मैं सपनों को संकल्प के साथ सिद्ध करने के लिए आपके लिए जी रहा हूं, आपके लिए जूझ रहा हूं और आपके लिए जूझता रहूंगा। যোরহাটত প্রধানমন্ত্রীর বাবে বাহন সাজু। বশিষ্ঠর বাজপেয়ী ভবনের প্রায় এই বাহনখন লৈ যোৱা হৈছে যোরহাটলৈ, আর এই বাহনখনতে উঠি জনসভাত প্রবেশ করব প্রধানমন্ত্রীগাকে। বাহনখন দেখাইছো, এখন হচ্ছে বিশেষ বাহন, যখন বাহন বিজেপির বাজপেয়ী ভবনের প্রায় আজি লৈ যোৱা হৈছে। এই বাহনখন রওনা হয়েছে যোরহাটলৈ বলে, আর এই বাহনখনতে মোদীর বাবে বিশেষভাবে এই বাহনখন সজাই তোলা হয়েছে। এই বাহনখনতে উঠিব প্রধানমন্ত্রীগাকে, আর আমি কৈছোঁ যে প্রধানমন্ত্রীগাকী যোরহাট ভ্রমণ করার সময়সাত এই বাহনখনতে উঠিব, কারণ প্রধানমন্ত্রীগাকী আহি আছে। আর প্রধানমন্ত্রীগাকী আহি প্রথমে কাজিরঙাতে নিশা কটাব, তারপর যোরহাটলে যাব আর বিশাল জনসভাত অংশগ্রহণ করব প্রধানমন্ত্রীগাকী।
দুদিনীয়া কার্যসূচীৰে 8 মাৰ্চত অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। 8 মাৰ্চত নিশা কাজিৰঙাত বিশ্ৰাম ল'ব মোদী। কাজিৰঙা ৰাষ্ট্ৰবিদ্যানৰ নিশা কটোৱা দেশৰ প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী হ'ব নৰেন্দ্ৰ মোদী। প্ৰধানমন্ত্ৰী হিচাপে প্ৰথমবাৰৰ বাবে 9 মাৰ্চত পুৱা কাজিৰঙা পৰিদৰ্শন কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে। প্ৰধানমন্ত্ৰী পৰিদৰ্শনে কাজিৰঙাৰ মান অধিক বৃদ্ধি কৰিব। দিনৰ 2 বজাত যোৰহাটত লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি উন্মোচন কৰিব। সাহসিকতাৰ মূৰ্তি নাম দিয়া হৈছে যোৰহাটত নিৰ্মাণ কৰা বিশাল আকাৰৰ লাচিতৰ প্ৰতিমূৰ্তি। যোৰহাটত এখন জনসভাতো অংশগ্ৰহণ কৰিব মোদীয়ে। তাৰ পিছত পশ্চিমবংগ অভিমুখে ৰাওনা হ'ব মোদী। প্ৰধানমন্ত্ৰী মোদীৰ ভ্ৰমণসূচীৰ কথা জনালে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া 8 তাৰিখে কাজিৰঙাত ৰাত্ৰি নিবাস কৰিব। ৰাতিপুৱা কাজিৰঙা অভয়াৰণ্যত তেখেতে যাব আৰু কাজিৰঙাখন তেওঁ চাব। ভাৰতৰ মোৰ নলেজত, মই সৰুৰ পৰা ডাঙৰ হোৱাত আজিলৈকে কাজিৰঙাত তেনেকৈ কোনোবা প্ৰধানমন্ত্ৰী গৈছেনে নাই যোৱা মই চাব লাগিব, কিন্তু মোৰ মনত পৰা তেনেকুৱা নাই আৰু কাজিৰঙাত ৰাতি থকাও মোৰ মনত নাই। মোদী ডাঙৰীয়াৰ এই ভ্ৰমণ অসমক পৰ্যটনৰ মানচিত্ৰত লৈ যোৱাত এটা মাইলৰ খুঁটা হ'ব। 9 তাৰিখে তেখেতে বিয়লি লাচিত বৰফুকনৰ মূৰ্তি, যাক আমি সাহসিকতা, যেনেকৈ বল্লভভাই পেটেলৰ মূৰ্তিটোক ষ্টেচু অৱ লিবাৰ্টি বুলি কয়, আমি লাচিত বৰফুকনৰ মূৰ্তিটোক ষ্টেচু অৱ ভেলোৰ বুলি কৈছোঁ। সাহসৰ প্ৰতিমূৰ্তি, সাহসিকতাৰ প্ৰতিমূৰ্তি, সেই সাহসিকতাৰ প্ৰতিমূৰ্তিটোৰ শুভ উদ্বোধন কৰি তেওঁ যোৰহাটত এখন ৰাজহুৱা সভাত ভাগ লৈ সন্ধিয়া পশ্চিমবংগলৈ উৰা মাৰিব। রাহুল গান্ধীর ন্যায় যাত্রাত অপ্রীতিকর পরিস্থিতি আর রাজহুয়া সম্পত্তি ধ্বংসর গোচরত পুনের এপিসিসির সভাপতি ভূপেন বরা আর বিরোধী দলপতি দেবব্রত শইকিয়ালে সমন সিআইডি। কাইলে 11 বজাত দেবব্রত শইকিয়াক সিআইডির কার্যালয়ত হাজির হওয়ার নির্দেশ দেওয়ার বিপরীতে 7 মার্চত এপিসিসির সভাপতি ভূপেন বরাক হাজির হওয়ার নির্দেশ দিছে সিআইডিয়ে। প্রথমবার সমন দিয়া সিআইডির কার্যালয়ত উপস্থিত হওয়া নাছিল দুয়োগৰাকী নেতা। নির্বাচনী কাম কাজত ভূপেন বরাই দিল্লীলৈ যোৱাৰ লগতে উজনীত নির্বাচনী কামত ব্যস্ত আছিল দেবব্রত শইকিয়া। দুয়োগৰাকী নেতাই প্রথমবার হাজির নোহাত কাইলৈ আর পরহিলৈ পুনের সিআইডির কার্যালয়ত হাজির হওয়ার নির্দেশ দিছে। উল্লেখযোগ্য যে দেবব্রত শইকীয়াই এবার সিআইডিক সহযোগ করব বলে নিউজ এইটিনক জানাইছে। আনহাতে এতিয়াও প্রার্থী তালিকা সন্দর্ভত দিল্লীতে আছে ভূপেন বরা। ভূপেন বরা দেবব্রত শইকীয়ালৈ সিআইডির সমন সন্দর্ভত মন্তব্য করে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় কলে আইন ভঙ্গ করলে সমন জারি করা হব। যেতিয়া কোনোবাই আইন ভঙ্গ করে সামন যাবই, আর সামন ভূপেন বরা বা জাকির হুসেন সিকদারটো এইটো প্রথম সামন রাহুল গান্ধীলৈ যাব আর ইলেকশনের পিছত রাহুল গান্ধী ইয়াত খাড়া হব লাগিব। আৰু সিআইডি সমন সন্দৰ্ভত মন্তব্য কৰি এপিচিচিৰ সভাপতি ভূপেন বৰাই কলে 7 মাৰ্চত সিআইডি কাৰ্যালয়ত হাজিৰ নহওঁ। লগতে কলে 7 মাৰ্চত পুৱা দেউতাৰ বছৰীয়া স্বাৰ্থ আছে, বিয়লি মই দিল্লীলৈ যাম। একে সময়তে ভূপেন বৰা অসমৰ মুখ্যমন্ত্ৰীগৰাকীলৈ প্ৰশ্ন যে 2023 চনত 2745টা গোচৰ গুৱাহাটী থানাত ৰুজু হৈছে, তেনেক্ষেত্ৰত এইসমূহ গোচৰ নিষ্পত্তিৰ বিপৰীতে ভূপেন বৰালৈ কিয় বাৰে বাৰে সমন জাৰি কৰা হৈছে? ভূপেন বৰা যোৰহাট থানা আৰু চিআইডিত বহি থাকিব লাগে। মোতকৈ আগৰ কংগ্ৰেছ নেতাক চিআইডিয়ে মাতিছিল, এতিয়া বিজেপিৰ যোগদানৰ পিছত তেওঁলোককো নামাতা হৈছে। মই গ্ৰেপ্তাৰৰ বাবে সাজু আছোঁ, কাকো খাতিৰ কৰিব নিবিচাৰোঁ। মই চিআইডি আৰু জেল যাবলৈ ভয় কৰা মানুহ নহয়। দুদিনৰ ভিতৰতে আনুষ্ঠানিকভাৱে AIDFএ প্ৰকাশ কৰিব প্ৰাৰ্থী তালিকা। আৰু ইতিমধ্যে নগাঁও আৰু ধুবুৰীত চূড়ান্ত হৈছে প্ৰাৰ্থী। নগাঁৱৰ বিধায়ক আমিনুল ইছলাম আৰু ধুবুৰীত বদৰুদ্দিন আজমলৰ প্ৰাৰ্থিত্ব প্ৰায় নিশ্চিত হৈছে। আনহাতে কৰিমগঞ্জ সমষ্টিত ডক্টৰ বাহাৰুল ইছলাম চৌধুৰী আৰু শফিকুল ইছলামৰ নাম উচ্চাৰিত হৈছে যদিও এতিয়াও কিন্তু চূড়ান্ত নাই হোৱা। অৰ্থাৎ যিখন কালি বৈঠক অনুষ্ঠিত হৈছিলে, জেনেৰেল কাউন্সিলৰ বৈঠক, তাতে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। এতিয়ালৈকে করিমগঞ্জের প্রার্থী চূড়ান্ত হওয়া নাই, কারণ করিমগঞ্জের এটাও প্রার্থী চূড়ান্ত এই কারণে করব বিচরা নাই। এটা আকো কংগ্রেসের কাক প্রার্থিত্ব দিয়ে তার উপর হয়তো নির্ভর করব প্রার্থীগার কথা। গতি তেনক্ষেত্রে অল্প কিছু রই দিয়া দেখবলে পাওয়া গেছে, কিন্তু তথাপিও শীঘ্রে AIDFর প্রার্থী তালিকা ওলাব। বাকি দুখন যেহেতু ওলালে, ধুবুরী আর নগাঁর প্রার্থী ইতিমধ্যে চূড়ান্ত করেছে AIDFএ, কিন্তু করিমগঞ্জের প্রার্থীগার কিছু বাদ চাইছে। সম্ভাব্য যিখন লিষ্ট আমি কৈছোঁ, AIDFৰ সম্ভাব্য প্ৰাৰ্থী ধুবুৰীত হ'ব বদৰুদ্দিন আজমল, স্বাভাৱিকতে বদৰুদ্দিন আজমলে হ'ব। ঠিক তেনেধৰণে নগাঁৱত আমিনুল ইছলাম জ্যেষ্ঠ, তেওঁ নগাঁৱত AIDFৰ প্ৰাৰ্থী হিচাপে তেওঁক প্ৰক্ষেপ কৰা হ'ব। আৰু ইফালে কৰিমগঞ্জত নাম ওলাই আছে চিৰাজুদ্দিন আজমলৰ, কিন্তু এতিয়ালৈকে কৰিমগঞ্জৰ প্ৰাৰ্থী থিৰাং কৰা হোৱা নাই, চূড়ান্ত হোৱা নাই।
আর এআইডিএফৰ জেনেৰেল কাউন্সিলৰ যি বৈঠক অনুষ্ঠিত হৈছে গুৱাহাটীৰ হাতীগড় মনিষা বিবাহ ভৱনত এই বৈঠক অনুষ্ঠিত হৈছে বৈঠকতে লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থিত্বক লৈ চূড়ান্ত সিদ্ধান্ত ল'ব এআইডিএফে নিউজ এইটিনে পোৱা খবৰ অনুসৰি ধুবুৰীত বদৰুদ্দিন আজমল নগাঁৱত আমিনুল ইছলাম আৰু কৰিমগঞ্জত চিৰাজুদ্দিন আজমলে প্ৰাৰ্থিত্ব পোৱাৰ সম্ভাৱনা আছে হেলিকপ্টাৰ ভাড়া কৰিছে মানে পুৰী সমষ্টি যাবে হেলিকপ্টাৰ ভাড়া কৰি মোৰ ভাই আপোনালোকে ভিকাৰী মনত কৰে নেকি লক্ষ্মীপুৰ হৈছে মোৰ ভাই পইচা নাথাকে মই দি দিম না হেলিকপ্টাৰ লৈছে লৈছে ভালেই কৰিছে মইতো হেলিকপ্টাৰ যাম তেখেত এইফালৰ পৰা আহিব মই এইফালৰ পৰা আহিম নিউজ এইটিনৰ হাতত কংগ্ৰেছৰ সম্ভাব্য প্ৰাৰ্থী তালিকা বিজেপিয়ে এঘাৰটা সমষ্টিৰ প্ৰাৰ্থী তালিকা ঘোষণা কৰিলে যদিও কংগ্ৰেছে এতিয়ালৈকে আনুষ্ঠানিকভাৱে তালিকা প্ৰকাশ নাই কৰা সাত আঠ আৰু ন মাৰ্চত দিল্লী কংগ্ৰেছৰ কেন্দ্ৰীয় নিৰ্বাচন কমিটিৰ বৈঠক অনুষ্ঠিত হ'ব আৰু এই বৈঠকতে চূড়ান্ত কৰা হ'ব কংগ্ৰেছৰ তালিকা নিউজ এইটিনৰ হাতত পৰা কংগ্ৰেছৰ সম্ভাব্য প্ৰাৰ্থী তালিকা অনুসৰি যোৰহাটত কংগ্ৰেছৰ সম্ভাৱ্য প্ৰাৰ্থী হ'ব গৌৰৱ গগৈ কাজিৰঙাত কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব ৰোজলিনা তিৰ্কী নগাঁৱত কংগ্ৰেছৰ সম্ভাৱ্য প্ৰাৰ্থী হ'ব প্ৰদ্যুৎ বৰদলৈ ধুবুৰীত কংগ্ৰেছৰ সম্ভাৱ্য প্ৰাৰ্থী হ'ব ৰকিবুল হুছেইন দৰং ওদালগুৰিত মাধৱ ৰাজবংশীৰ নাম চৰ্চাত আছে শিলচৰত কংগ্ৰেছৰ সম্ভাৱ্য প্ৰাৰ্থী নৰিতা জয়শুক্লাৰ নাম চৰ্চাত আছে কৰিমগঞ্জত হাফিজ ৰচিদ আহমেদ চৌধুৰীৰ নাম চৰ্চাত আছে ইফালে ডিফুত কংগ্ৰেছৰ সম্ভাৱ্য প্ৰাৰ্থী জয়ৰাম ইংলেঙৰ নাম চৰ্চাত আছে গুৱাহাটীত কংগ্ৰেছৰ সম্ভাৱ্য প্ৰাৰ্থী মীৰা বৰঠাকুৰ শোণিতপুৰত কংগ্ৰেছৰ সম্ভাৱ্য প্ৰাৰ্থী প্ৰেমলাল গঞ্জু একে সময়তে শোণিতপুৰৰ কংগ্ৰেছৰ সম্ভাৱ্য প্ৰাৰ্থী হিচাপে অভিজিত হাজৰিকাৰ নামো কিন্তু চৰ্চাত আছে কোকৰাঝাৰত কংগ্ৰেছৰ সম্ভাৱ্য প্ৰাৰ্থী প্ৰবীণ বড়ো ডিব্ৰুগড়ত আপৰ প্ৰাৰ্থী মনোজ ধানোৱাৰ বৰপেটা চি পি আই এমৰ মনোৰঞ্জন তালুকদাৰ লখিমপুৰত এ জে পিৰ সম্ভাৱ্য প্ৰাৰ্থী লুৰিণজ্যোতি গগৈ চি আই ডি চমন সন্দৰ্ভত মন্তব্য কৰি এ পি চি চিৰ সভাপতি ভূপেন বৰাই ক'লে সাত মাৰ্চত চি আই ডি কাৰ্যালয়ত হাজিৰ নহওঁ লগতে তেওঁ উল্লেখ কৰিলে যে সাত মাৰ্চত পুৱা তেওঁ দেউতাকৰ শ্ৰাদ্ধ আছে বিয়লি মই দিল্লীলৈ যাম আৰু লগতে তেওঁ প্ৰশ্নও কৰিলে যে মুখ্যমন্ত্ৰীগৰাকীলৈ তেওঁ এটা প্ৰশ্ন কৰিছে যে 2023 চনত 2745টা গোচৰ গুৱাহাটী থানাত ৰুজু হৈ আছে তেনেক্ষেত্ৰত এইসমূহ গোচৰ নিষ্পত্তিৰ বিপৰীতে ভূপেন বৰালৈ কিয় বাৰে বাৰে চমন জাৰি কৰা হ'ল ভূপেন বৰা যোৰহাট থানা আৰু চি আই ডিত বহি থাকিব লাগে মোতকৈ আগৰ কংগ্ৰেছ নেতাক চি আই ডিয়ে মাতিছিল এতিয়া বিজেপিৰ যোগদানৰ পিছত তেওঁলোকক নামাতে চি আই ডিলৈ মই গ্ৰেপ্তাৰৰ বাবে সাজু আছোঁ কাকো খাতিৰ কৰিব নিবিচাৰোঁ মই চি আই ডি আৰু জেল যাবলৈ ভয় কৰা মানুহ নহয় মই অপৰাধী এক নম্বৰ নেকি মই অপৰাধীৰ ভিতৰত এক নম্বৰ নেকি বুলিও চৰকাৰলৈ প্ৰশ্ন কৰিলে ভূপেন বৰাই আগবঢ়াইছো আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ সৈতে ভূপেন বৰাৰ এক আছুতীয়া সাক্ষাৎকাৰ দলৰ যি প্ৰাৰ্থিত্ব কেন্দ্ৰিক আলোচনা সেইটো একেবাৰে চূড়ান্ত আলোচনা হ'ব সাত আপোনাৰ মাৰ্চ বিয়লি ছটা বজাত আমাৰ অল ইণ্ডিয়া কংগ্ৰেছ কমিটিৰ এখন সভা আছে চেণ্ট্ৰেল ইলেকশ্যন কমিটিৰ সভা গতিকে সাত তাৰিখে বিয়লি ছয় বজাৰ পৰা সভাখন হ'ব আৰু সেইদিনাখনে আমাৰ চৈধ্যটা সমষ্টিত আমাৰ প্ৰাৰ্থিত্ব কেন্দ্ৰিক গোটেই কথাবিলাকৰ এটা চূড়ান্ত সিদ্ধান্ত হ'ব আমি আশা কৰিছোঁ সাত তাৰিখে ৰাতি বা আঠ তাৰিখে দিনটোৰ ভিতৰত আমাৰ যাতে প্ৰাৰ্থীসকলৰ নাম আমি ঘোষণা কৰিব পাৰোঁ এই কথা আমি আশা কৰি আছোঁ হয় এতিয়া যিখন মিটিং হ'ব আপোনালোকে এক প্ৰকাৰটো প্ৰাৰ্থিত্ব চূড়ান্ত হৈছেই তথাপি আমাক অকণমান জনাব পাৰে নেকি চূড়ান্ত বুলি কৰিব পৰা কমিটি একমাত্ৰ ক্ষমতা থকা কমিটিখনৰ নামেই হৈছে চি চি হয় আমি আমাৰ যিখিনি মতামত আমাৰ দিহা পৰামৰ্শ সেইখিনি ইতিমধ্যে আমি এ আই চি চিক দিছোঁ এতিয়া অকল মোৰে মতামত নহয় আমাৰ বিৰোধী দলৰ প্ৰতি দেৱব্ৰত শইকীয়া ডাঙৰীয়া মতামত লৈছে আমাৰ ইনচাৰ্জ জিতেন্দ্ৰ সিং ডাঙৰীয়া মতামত লৈছে আৰু অসমৰ বহুকেইজন জ্যেষ্ঠ নেতাক দিল্লীয়ে প্ৰত্যক্ষভাৱে কথা পাতিছে এটা ছাৰ্ভেও হৈছে এই গোটেই তথ্যখিনি চি ই চিত যাব আৰু চি ই চিয়ে গোটেইখিনি চাই যেনেকৈ জাজমেণ্ট দিয়ে বুলি কয় আৰু তেনেকৈ চূড়ান্ত সিদ্ধান্ত সেইদিনা দিব তথাপিও আপুনি সম্ভাৱ্য বহুখিনি কথা আপুনি জানে বহুখিনি কথা জানো থাকিলে যদি মই মই কেনেকৈ এ আই চি চিক অভাৰটেক কৰিম অভাৰটেক কৰিব নালাগে সম্ভাৱ্য বুলি কৈ আছো প্ৰবেবল
পবে বলে এটা কথা মই নিশ্চিত যে আমাৰ 84 গৰাকী প্ৰাৰ্থী মাজতে প্ৰাৰ্থী সকল হ'ব জোৰাকীজনৰ তাৰ ভিতৰত মহিলা সংখ্যা থাকিব যুৱক থাকিব দলৰ সংগঠনৰ লগত জড়িত ব্যক্তি থাকিব নতুন যোগদান কৰা থাকিব পাৰে সেইধৰণে বিজেপিৰ পাঁচজনকৈ সাংসদৰ কিন্তু টিকট কৰ্তন হৈছে মই বিজেপিৰ লিষ্টখনৰ সম্পৰ্কত এতিয়া প্ৰতিক্ৰিয়া দিব বিচৰা নাই আমাৰ লিষ্টখন ওলাই লওক আমাৰ লিষ্টখনত কোনে কি প্ৰতিক্ৰিয়া দিয়ে সেইখিনি চাই লওঁ তাৰপিছত মই কম আৰু এইখিনি লৈছো সমবাণিজ্যিক বিৰতি